গুড মৰ্ণিং এভৰিওৱান। ৰ'দলৈ চাওকচোন কি মৰম লগাকৈ ককাকৰ লগত ৰাতিপুৱাই পুৱাই খোজকাঢ়িবলৈ গৈছে। খুব ৰাতিপুৱাতে 5:30 বজাত সি এনেদৰে খোজকাঢ়িবলৈ গৈছে ককাকৰ লগত। গুড মৰ্ণিং সকলোকে স্বাগতম জনাইছোঁ নতুন এটি ভিডিঅ'লৈ। আজি হ'ল ইহঁতৰ চুলি মানে শ্বেভিং কৰি দিয়া হৈছিল একেবাৰে, চুলি শ্বেভিং কৰাৰ আজি ডেটটো, গতিকে আজি এটা ট্ৰিটমেণ্ট কৰিম ভাবিছোঁ, ভিডিঅ'টো আৰম্ভ কৰোঁ, চাই থাকিব সকলোৱে। আৰু আজি মোৰ যিহেতু প্ৰেক্টিকেল এক্সাম আছে, সোনকালে যাব লাগিব, তাতকৈ আগত সোনকালে এতিয়া গা পা ধুই আজৰি হ'লেও ৰন্ধা বঢ়া কামখিনি কৰি লওঁ। তিলৰ পেষ্টটো লগাই থৈ আহিছোঁ, জোনাকক দেউতাকে লগাই দিব, সি ক্লাছ স্কুল ৰাতিপুৱা আজিকালি 8:00 পৰা 10:00 লৈকে এটা ক্লাছ এটা হয়, সি আহিলে দেউতাকে লগাই দিব, কিন্তু এতিয়া সি মুচিদে কৈ আছে তাৰপাছত লগাই দিলত। হ'লেও বোলো বাইদেউক কৈছোঁ আৰু যেনে তাক খুচৰাই মেলি 1 ঘণ্টামান হ'লেও ৰাখিব আৰু, তাৰপিছত বাৰু ধুই দিব, কিন্তু এতিয়া কিমান দেৰি দিয়ে সি নাজানো বাৰু। এতিয়া মই যাওঁ, আহি পেলাই আপোনালোককো লগ। জোনাকৰ কাৰণে আমি যিখন paperfry.com পৰা অনলাইন ষ্টাডি টেবুল আনিছিলোঁ, তেওঁলোকে সেইদিনাখন যেতিয়া ডেলিভাৰী দিছিলে ইনষ্টল কৰি থৈ নগ'ল, লৰালৰি হ'ল কাৰণে আজি আহিছে। তেওঁলোক 4:00 বজাত এয়া ডেলিভাৰী যিকেইজনে দি থৈ গৈছিল তেওঁলোকে আহিছে ইনষ্টল কৰিবলৈ, আৰু ইয়াত তেওঁলোকে ইনষ্টল কৰি আছে ষ্টাডি টেবুলখন। লগতে মই এটা বিন বেগো অৰ্ডাৰ দিছিলোঁ, আৰু বিন বেগটো ডেলিভাৰী দেখুওৱা নাই যদিও মানে তেওঁলোকে লৈ আহিছে, কাৰণ পালেহিয়ে মানে খুব এইটো বিন বেগটো মই বৰ হেঁপাহেৰে কিনিছোঁ, কাৰণ আগতে মই বিন বেগ তেনেকৈ ইউজ কৰি পোৱা নাছিলোঁ। এওঁলোকে সেইটোও ঠিক কৰি থৈ যাব। দুটা চেটত 6টা 6টাকৈ আছে, ইয়াৰ 6টা আছে, ইয়াৰ 6টা আছে। ফ্লিপকাৰ্টত চেল চেল থাকোঁতে লৈছোঁ, ভাবিছোঁ মানে যে কণ্টেইনাৰখিনি পাকঘৰৰ সব ৰিপ্লেচ কৰিম, গ্লাছ কণ্টেইনাৰ মানে ইউজ কৰিম, প্লাষ্টিকখিনি মানে আঁতৰাই দিম ভাবিছোঁ। যদিও মানে আমাৰ মাইকী মানুহবোৰ অলপ মানে দুৰ্বলতা আছে কণ্টেইনাৰৰ প্ৰতি, আমি কিবা বস্তু এটা আনিলে সেইটো মানে আকৌ কণ্টেইনাৰ হিচাপে ইউজ কৰিলে মনটো শান্তি পাওঁ, কিন্তু হ'লেও মানে যিহেতু স্বাস্থ্যৰ কাৰণে ভাল নহয়, সেইকাৰণে ভাবিছোঁ গোটেই পাকঘৰটো মানে বস্তুখিনি মানে আনখিনি লৈ এনেকুৱা গ্লাছাৰ কৰিম। আৰু যিটো কোৱালিটিটো ভাল সেইকাৰণে মই আপোনালোককো দেখালোঁ, ইচ্ছা কৰিলে আপোনালোকেও ল'ব পাৰে, মই প্ৰডাক্ট লিংকটো ডেছক্ৰিপশ্যন বক্সত দি দিম, তাতে চাব পাৰে। দামটো মই পাহৰি গৈছোঁ, তাতে দেখিলে গম পাব, বহুত বেছি দামটো 450 মান আছিল। ওলাই দিয়া ওলাই দিয়া।
Aku mau ngapain?